এজনেই সেইজন ব্যক্তি, কথাষাৰ মন কৰিব আপোনালোকে, এজনেই সেইজন ব্যক্তি যিজন ব্যক্তি সেইদিনা ৰাতি হত্যাকাণ্ড হোৱা দিনা প্ৰত্যক্ষদৰ্শী প্ৰণৱ দাসে দেখা পাইছিল। হয় বন্ধুসকল, নমস্কাৰ, মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ পুনৰবাৰ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোৰ বিষয়বস্তুটো আপোনালোকে হয়তো অলপ অলপ গম পাইছে, গতিকে সম্পূৰ্ণ বিষয়বস্তুখিনি চাবৰ বাবে আপোনালোকে ভিডিঅ'টো কোনো ধৰণৰ স্কিপ নকৰাকৈ আপোনালোকে ভিডিঅ'টো চাব। আৰু যিসকল মোৰ চেনেলটোলৈ নতুনকৈ আহিছে, প্লিজ চেনেলটো এটা লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো আপোনালোকে দবাই দিব, তেতিয়া নতুন নতুন ন'টিফিকেশ্যন আপোনালোকে নতুন নতুন ভিডিঅ' দিলে আপোনালোকে আগতীয়াকৈ চাবলৈ পাব। তেতিয়াহ'লে বন্ধুসকল, ব'লক ভিডিঅ'টো দেৰি নকৰি আৰম্ভ কৰোঁ। কোন এজন ব্যক্তি আপোনালোকৰ হয়তো সকলোৱে জানিব মন গৈছে, যিজন ব্যক্তি জোনমনি ঘটনাৰ আগমুহূৰ্তত গাড়ীৰ পৰা নামি গৈছিল, সকলোখিনি কথা ক'ম মই। তাৰ আগতে আজি চাওক বন্ধুসকল, আজি মই কোনো প্ৰশাসন তথা গৃহ বিভাগৰ গাফিলতি বা দুৰ্বল স্থিতিৰ কথা উল্লেখ নকৰোঁ, কাৰণ প্ৰশাসনৰ গৃহ বিভাগৰ চকুৰ সন্মুখতে অপৰাধীয়ে ইটোৰ পিছত সিটো সিটোৰ পিছত সিটো ঘটনা কৰি গৈয়ে আছে, ঘটনা কৰিয়ে আছে, তথ্য লুকুৱাবলৈ চেষ্টা কৰিয়ে আছে। কিন্তু প্ৰশাসন আৰু গৃহ বিভাগে ধৃতৰাষ্ট্ৰৰ দৰে তেওঁলোক নিমাত নীৰৱ নিতাল হৈ বহি আছে, তেওঁলোকে ধৃতৰাষ্ট্ৰ ভূমিকা পালন কৰি আছে, তেওঁলোকে কোনো ধৰণৰ মাত মতা নাই। গতিকে ইয়াৰ পৰা এইটো কথাই নুসুচাইনে যে জোনমনি হত্যাকাণ্ডটো এটা ৰাজনৈতিক হত্যাকাণ্ড। নালিয়া, হাসিনা, অনিল এই গোটেই তিনিজন আহিছিলে আপোনাৰ নকল টকা, নকল ব্যৱসায় আৰু জোনমনি হত্যাকাণ্ডটো সত্য ৰূপত প্ৰতিষ্ঠা কৰাৰ বাবে, সত্য ৰূপ দিয়াৰ বাবে চেষ্টা চলাইছিল। কিন্তু তেওঁলোককো বৰ্তমান সময়ত পৰিকল্পিত তথা ইচ্ছাকৃতভাৱে তেওঁলোকক এই হত্যাকাণ্ডটোৰ পৰা আঁতৰাই ৰখা হৈছে। আৰু মৰিকলং থানাত আজি দুদিনৰ এদিনৰ আগতে যিজন ব্যক্তি আহি তাত ৰাতি 9 বজাত আহি গোটেই যি জোনমনিয়ে কাৰ্যনিৰ্বাহ কৰা অফিচত ৰুমত সোমাই 2 ঘণ্টা ধৰি সোমাই যিধৰণে তাত তালাচী তেওঁ কিবাকিবি অনুসন্ধান চলাইছিলে, গতিকে সেইজন ব্যক্তিয়েই জোনমনি ৰাভাৰ ঘটনাৰ আগমুহূৰ্তত সেইজন ব্যক্তিয়ে হয়তো প্ৰণৱ দাসৰ ভাষ্য অনুসৰি সেইজন ব্যক্তিয়ে প্ৰণৱ দাসে প্ৰতিজনে তেওঁ দেখিছিলে, সেইজন ব্যক্তিয়ে হয়তো সেইজন ব্যক্তি, কাৰণ মই এইকাৰণে উল্লেখ কৰিছোঁ, সেইজনেই হত্যাকাৰী আছিলে যিজন গাড়ীৰ পৰা নামি গৈছিলে, প্ৰণৱ দাসে দেখা পাইছিলে। গতিকে প্ৰণৱ দাসক আনি তেওঁক দেখুৱাওক যে এইজন ব্যক্তিয়ে আছিলে নেকি। কিন্তু তেওঁলোকৰ ভাষ্যটো আমি গম পাইছিলোঁ, তেওঁলোকে মুখখন স্পষ্টকৈ দেখা পোৱা নাছিলে, কিন্তু হ'ব পাৰে সেইজন ব্যক্তিয়ে এইজন ব্যক্তি। কাৰণ কি কাৰণে ৰাতি 9 বজাত পুলিচৰ কোনো তাত থানাত কোনো এজন ব্যক্তি তাত উপস্থিত নাছিল, কি কাৰণে তেওঁ অকল সেই সময়ত তেওঁ থানাত ভৰি দিছিলেগৈ, উপস্থিত হৈ নিজক জোনমনিয়ে কাৰ্যনিৰ্বাহ কৰা ৰুমত অফিচত সোমাই থানাত সোমাই তাত ভিতৰ পিনৰ পৰা দৰ্জা লক কৰি কি তালাচী চলাইছিল তেওঁক দেখাতেই গম পায়। তেওঁ ফুটেজ দেখিয়ে আমি গম পাইছিলোঁ যে তেওঁ এজন বহুত সাংঘাতিক ধৰণৰ এজন ৰহস্যময় ব্যক্তি, হয়তো এজন ডাঙৰ তেওঁ হত্যাকাৰী, অপৰাধ জগতৰ লগত মিলি আছে। গতিকে CBI এইখিনি তথ্য অনুসন্ধান কৰক, কোন হ'ব পাৰে সেইজন ব্যক্তি। মই সেইকাৰণে ভিডিঅ'টো থাম্বনেইলটো ইউজ কৰিছোঁ যে কৈছোঁ যে সেইজনেই এজন ব্যক্তি, হয়তো জোনমনি ৰাভাৰ ঘটনাৰ লগত সেইদিনা ঘটনাটোত তেওঁ জড়িত থাকিব পাৰে, কাৰণ তেওঁ ফুটেজত আপোনালোকে হয়তো ভিডিঅ'টো যদি দেখিছে আপোনালোকে, তেওঁ যি হাঁহি হাঁহি কোনো ধৰণৰ ভয় নকৰাকৈ তেওঁ যিখিনি কথা তেওঁ উল্লেখ কৰিলে, তেওঁ এজন মেকানিক বুলি তেওঁ চিনাকি দিছিলে, কিন্তু এজনে কৈছে তেওঁ অপৰাধী, এজনে কৈছে তেওঁ আছামী, এজনে কৈছে কোনোবাই কৈছে তেওঁ আছামী নহয়। গতিকে তেনেকৈ আলোচনা তেনেকৈ তদন্ত চলালে নহ'ব, ভাল ধৰণে জেৰা চলাওক, কোন সেইজন ব্যক্তি, আমাক উত্তৰ লাগে, আমাৰ জনসাধাৰণক উত্তৰ লাগে। কি কাৰণে জোনমনিয়ে কাৰ্যনিৰ্বাহ যিখন থানাত জোনমনিয়ে কাৰ্যনিৰ্বাহ কৰিছিল, যিখন আপোনাৰ মৰিকলং থানা আৰক্ষী চকী, কি কাৰণে তাত পুলিচৰ ইমান তাত হেৰিনে, কোনো মানে তেওঁলোকৰ দায়িত্ব নাইনে যে থানাত পুলিচ থাকিব লাগে নালাগে, গতিকে কি কাৰণে তেওঁ আহিছিলে। এনেবোৰ কাণ্ড কাৰখানাৰ বাবে আমি এতিয়া বৰ্তমান সময়ত আমি দেখিবলৈ পাইছোঁ যে চৰকাৰ তথা প্ৰশাসন, গৃহ বিভাগ এই সকলোবিলাক মানে এতিয়া ধৃতৰাষ্ট্ৰ ভূমিকা পালন কৰি আছে। ধৃতৰাষ্ট্ৰই যিধৰণে বহি চাই আছে, চাই থাকে, যিজন ধৃতৰাষ্ট্ৰৰ কথা কৈছোঁ আপোনালোকে গম পাইছে, গতিকে তেওঁলোকে ধৃতৰাষ্ট্ৰৰ নিচিনাকৈ নিয়ম নিতাল হৈ বহি আছে। কেতিয়া ওলাব জোনমনি তদন্ত, কেতিয়া ওলাব জোনমনি হত্যাকাৰী, যিটো সময়ত তদন্ত গতি ক্ষিপ্ৰতাৰে আগবাঢ়িব লাগিছিলে, যিটো সময়ত তদন্তৰ একদম পূৰা মাৰাথান জেৰা চলি থাকিব লাগিছিলে, জনসাধাৰণক দেখুৱাব লাগিছিলে আঁতৰৰ পৰা যে তদন্ত চলাই আছোঁ, এইটো ৰুমতে আমি তদন্ত চলাই আছোঁ, বেলেগে বেলেগে বেলেগ বেলেগকৈ সোধা পোছা কৰি আছোঁ এজন এজনকৈ, কিন্তু আমি এইখিনি সময়ত বৰ্তমান আমি দেখি পোৱা নাই। লাহে লাহে 10 দিন 15 দিনৰ মূৰত কোনোবা এটা তদন্ত চলায় তেতিয়া আমি গম পাওঁ, কিন্তু তেনেধৰণে তদন্ত চলালে জোনমনিয়ে কেতিয়াও ন্যায় নাপায়,
যোনমণি তদন্ত চলাওক, একেৰাহে মাৰাথান জেৰা চলাওক, ইটোৰ পিছত সিটো, সিজনৰ পিছত সিজন, সকলো অপৰাধীকে আনক, জেৰা কৰক, যিকেইজনৰ নাম তাত উল্লেখ আছে, সন্নিৱিষ্ট আছে, সকলোৱে গম পায়, সমগ্ৰ অসমবাসীয়ে গম পায়, গতিকে সকলোকে আনক, পুৰা মাৰাথান জেৰা চলাওক, আৰু ভাল ধৰণে যদি তদন্ত চলায় যোনমণিয়ে ন্যায় পাব। যদি এনেধৰণে তদন্ত চলায়, বহুত দিনৰ মূৰত এদিন তদন্ত চলালে, আকৌ বহুত দিনৰ মূৰত টোপনি পৰা হাৰ পাই থকাৰ আগতে এদিন চলালে, তেনেকৈ চলালে যোনমণিয়ে ন্যায় নাপায়। আৰু সুমিত পালকো আপোনালোকে আনিব পৰা নাই এতিয়ালৈকে, সুমিত পালক কি কাৰণে আনিব পৰা নাই সেইবিলাক আপোনালোকে জানিব, কিন্তু আমি জনসাধাৰণে গম পাই আছোঁ সুমিত পালক আপোনালোকে কি কাৰণে আনিব পৰা নাই তদন্তৰ মাজলৈ বৰ্তমান সময়ত। গতিকে এইবিলাক নকৰিব, সোনকালে আপোনালোকে ক্ষিপ্ৰগতিয়ে, অতি ক্ষিপ্ৰগতিয়ে তদন্ত চলাওক, যোনমণি হত্যাকাৰীক শাস্তি দিবলৈ চেষ্টা কৰক, যোনমণি মাতৃ দিনক দিনে অৱস্থা বেয়া হৈ গৈ আছে, গতিকে যোনমণি মাতৃ যদি কিবা এটা হৈ যায় তেতিয়া কিন্তু চৰকাৰ তথা প্ৰশাসন গৃহ বিভাগ সকলো কিন্তু বৰ বেয়াকৈ আপোনালোক বহুত মানে এটা মানে কি ক'ম আৰু, গতিকে এইবিলাক নকৰিব, সোনকালে ন্যায় দিয়াৰ চেষ্টা কৰক। অসমবাসী ৰৈ আছে আপোনালোকৰ ওপৰতে, বিশ্বাসত ৰৈ আছে SCBIৰ ওপৰত, যোনমণি মাতৃও ৰৈ আছে বিশ্বাস কৰি আপোনালোকৰ ওপৰতে, গতিকে ন্যায় দিয়ক। এইখিনিয়ে কথা বন্ধুসকল উল্লেখ কৰিলোঁ আপোনালোকৰ আগত, কাৰণ সেইজনেই এজন ব্যক্তি হ'ব পাৰে, নহয় বুলি ক'ব নোৱাৰি। তেওঁ আহিছিলে কিবা প্ৰমাণ নষ্ট কৰিবৰ বাবে, কিবা তথ্য হয়তো তাত থানাত, মৰিগলং থানাত আছে কিবা ৰহস্য, সেইবাবে ৰাতি আহিছিলে তাত, কিন্তু তেওঁ নোৱাৰিলে হয়তো ৰহস্যখিনি নিব, তথ্যখিনি নিব, চু কৰিব। আৰু যি কি নহওক, এনেকুৱা পালে কথাখিনি কমেণ্টত কমেণ্ট কৰি জনাব আপোনালোকে, যদি ভাল পালে ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইবটো আপোনালোকে নকৰিলে নাথাকিব। তেতিয়ালৈ বন্ধুসকল আপোনালোক সকলো ভালে থাকক, কুশলে থাকক, জয় অসম, বাই বাই।